মই আজি আলোচনা কৰিম মেজাৰমেণ্ট টেপৰ বিষয়ে মেজাৰমেণ্ট টেপেৰে কেনেকৈ জোখমাপ ল'ব লাগে চুট কাক কয় এন চি কাক কয় ফুট কেনেকৈ জুখিব লাগে এম এম কাক কয় চি এম কাক কয় চেণ্টিমিটাৰ কাক কয় এইকেইটা কেনেকৈ জুখিব লাগে মই আজি আপোনালোকক দেখুৱাম একেবাৰে সহজভাৱে দেখুৱাম যাতে সকলোৱে বস্তুখিনি ভালদৰে বুজি পায় আপোনালোকে ভিডিঅ'টো শেষলৈকে চাওক এইটো এটা মেজাৰমেণ্ট টেপ ইয়াত চাওক দিয়া হৈ আছে থ্ৰী পইণ্ট জিৰ' এম এই টেপটো তিনি মিটাৰ দীঘল আপুনি এইটো টেপেৰে তিনি মিটাৰহে জুখিব পাৰিব কিছুমান ইয়াতকৈ আৰু দীঘলো থাকে চাৰে সাত মিটাৰ থাকে ন মিটাৰ থাকে তলত চাওক দিয়া হৈ আছে সৰুকৈ ষোল্ল এম এম তাৰমানে এই মিটাৰৰ বখলটো ষোল্ল এম এম আছে এইখিনিৰ পৰা এইখিনি ষোল্ল এম এম সীতাত দুটা ভাগ আছে মাজত চাওক এটা আস্তানা হৈ আছে আচৰৰ ওপৰৰ ছাইডৰ এটা ভাগ আৰু তল চাইডৰ এটা ভাগ ওপৰৰ ভাগটো দি আপুনি এঞ্চি চুট ফুট এইবিলাক জুখিব পাৰিব আৰু তলৰ ভাগটো দি আপুনি এম এম চি এম আৰু মিটাৰ এইবিলাক জুখিব পাৰিব মই প্ৰথমতে তলৰ ভাগটো দেখুৱাই লৈছোঁ তলৰ ছাইডত চাওক দিয়া হৈ আছে এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ দহলৈকে আহি ইয়াত ৰঙা দিছে তাৰমানে এইখিনিৰ পৰা এইখিনিলৈকে দহ চেণ্টিমিটাৰ তাৰমানে একৰ পৰা দুইলৈকে এক চেণ্টিমিটাৰ দুই চেণ্টিমিটাৰ তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ তাৰমানে এইখিনিৰ পৰা এইখিনিলৈকে দহ চেণ্টিমিটাৰ দশৰ পিছত চাওক অকল এক ইয়াত এঘাৰ দিব লাগিছিল এক দিছে তাৰমানে এই একটো দশৰ লগত যোগ হ'ব ইয়াত হ'ব এঘাৰ দুয়ো ঠাইত হ'ব বাৰ তাৰপিছত তিনি চাৰি পাঁচ দহ যোগ হৈ থাকিব তাৰপিছত আহিছে বিছ নৰ পিছত বিছ তাৰমানে ইয়ালৈকে বিছ চেণ্টিমিটাৰ তাৰপিছত আকৌ এক দিছে তাৰমানে একটো বিছৰ লগত যোগ হ'ব ইয়াত হ'ব একৈছ বাইছ তেইছ চৌব্বিছ পঁচিছ এনেকৈ গৈ থাকিব ইয়াত চাওক নব্বৈ নব্বৈৰ লগত ওৱান যোগ হ'ব ইয়াত হ'ব একানব্বৈ বিৰান্নব্বৈ তিৰান্নব্বৈ চৌৰান্নব্বৈ পঁচানব্বৈ ছয়ান্নব্বৈ সাতানব্বৈ আঠান্নব্বৈ নিৰান্নব্বৈ ইয়াত আহি চাওক ওৱান এম দিছে তাৰমানে এইখিনিৰ পৰা এক মিটাৰ আমি জানো এশ চেণ্টিমিটাৰে এক মিটাৰ হয় এইখিনিৰ পৰা এইখিনিলৈকে এশ চেণ্টিমিটাৰ হৈছে সেইকাৰণে এক মিটাৰ হৈছে এতিয়া যদি আপোনাক কোনোবাই কয় এক মিটাৰ জুখিবোৰ কাৰণে তেনেহ'লে ইয়ালৈকে জুখিব তেতিয়া এক মিটাৰ হৈ যাব বা যদি কয় এশ চেণ্টিমিটাৰ জুখিবোৰ কাৰণে তেনেহ'লে এইখিনিলৈকে জুখিব তেনেহ'লে এক এশ চেণ্টিমিটাৰ হৈ যাব এশ চেণ্টিমিটাৰ ইকুৱেল টু এক মিটাৰ এতিয়া চাওক প্ৰতিটো চেণ্টিমিটাৰৰ ভিতৰত কেইটামান সৰু সৰু আচ টানি থৈছে মাজত এটা দীঘল আঁচ আছে দীঘল আঁচটো হ'ল আধা চেণ্টিমিটাৰৰ চিন ইয়াৰ মাজত চাওক আৰু সৰু সৰু কেইটামান আঁচ টানি থৈছে ইয়াত চাওক দহটা আঁচ আছে মই হিচাপ কৰি দেখুৱাই দিছোঁ এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এইকেইটা হ'ল এম এম মানে মিলিমিটাৰ মানে এক চেণ্টিমিটাৰত দহ মিলিমিটাৰ থাকে এতিয়া যদি আপোনাক কোনোবাই কয় এশ এম এম জুখিবৰ কাৰণে তেনেহ'লে আপুনি দহ চেণ্টিমিটাৰ যদি জোখে তেনেহ'লে এশ এম এম হৈ যাব এশ মিলিমিটাৰ হৈ যাব আৰু যদি কোনোবাই কয় এশ ত্ৰিছ এম এম জুখিবৰ কাৰণে তেনেহ'লে আপুনি ইয়াত যে তিনি দিয়া হৈ আছে দশৰ পিছত যিটো তিনি আছে ইয়ালৈকে যদি জোখে তেনেহ'লে এশ ত্ৰিছ এম এম হৈ যাব কাৰণ ইয়ালৈকে হ'ল এশ এম এম তাৰপিছত এশ দহ এশ বিছ এশ ত্ৰিছ এনেকৈ আপুনি এম এমৰ হিচাপটো কৰিব পাৰে আশা কৰোঁ আপোনালোকে চি এম কাক কয় চেণ্টিমিটাৰ কাক কয় এইটো বুজিছে তাৰপিছত মিটাৰ কেনেকৈ জুখিব লাগে এইটো বুজিছে তাৰপিছত এম এম কেনেকৈ জুখিব লাগে এইটো আপোনালোকে বুজি পাইছে এতিয়া মই ওপৰৰ শাৰীটো দেখুৱাইছোঁ ইয়াত চাওক এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ বাৰ এইকেইটা হ'ল ইঞ্চি এইখিনিৰ পৰা এইখিনিলৈকে এক ইঞ্চি একৰ পৰা দুইলৈকে দুই ইঞ্চি দুইৰ পৰা তিনিলৈকে তিনি ইঞ্চি চাৰি ইঞ্চি পাঁচ ইঞ্চি ছয় ইঞ্চি সাত ইঞ্চি আঠ ইঞ্চি ন ইঞ্চি দহ ইঞ্চি এঘাৰ ইঞ্চি বাৰ ইঞ্চ এইখিনিৰ পৰা এইখিনিলৈকে ক'লা আখৰে লিখিছে বাৰত আহি চাওক ৰঙা আখৰে লিখিছে তাৰমানে বাৰ ইঞ্চিয়ে এক ফুট হয় এইখিনিৰ পৰা এইখিনিলৈকে এক ফুট হ'ল তাৰপিছত চাওক ইয়াত এটা সৰুকৈ এক লিখা হৈ আছে তাৰমানে এইখিনিলৈকে এক ফুট তাৰপিছত বাৰৰ পিছত চাওক দিছে তেৰ তেৰ পিছত ইয়াত চাওক দিয়া হৈ আছে ওৱান ডেজ ওৱান তাৰমানে এক ফুট এক ইঞ্চি তাৰপিছত দিছে চৈধ্য চৈধ্যৰ পিছত ওৱান ডেজ টু দিছে এক ফুট দুই ইঞ্চি এনেকৈ আপোনালোকে হিচাপটো কৰি যাব তাৰপিছত চাওক পোন্ধৰ লিখিছে তাৰপিছত দিছে ওৱান ডেছ থ্ৰী তাৰমানে এক ফুট তিনি ইঞ্চি এনেকৈ আপোনালোকে হিচাপটো কৰি যাব ইয়াত চাওক বাইছ তেইছ চৌব্বিছ ইয়াত চাওক চৌব্বিছ দিছে চৌব্বিছৰ পিছত দিছে দুই তাৰমানে এইখিনিৰ পৰা এইখিনিলৈকে দুই ফুট চৌব্বিছ ইঞ্চিয়ে দুই ফুট হয় তাৰপিছত দিছে পঁচিছ পঁচিছৰ পিছত দিছে দুই ডেছ ওৱান তাৰমানে এক ফুট এক ইঞ্চি তাৰপিছত ছাব্বিছ ছাব্বিছৰ পিছত দিছে দুই ড্ৰেছ টু তাৰমানে ইয়াত দুই ফুট দুই ইঞ্চি এনেকৈ আপোনালোকে হিচাপটো কৰি গৈ থাকিব ইয়াত চাওক আৰু এটা ইম্পৰ্টেণ্ট বস্তু প্ৰতিটো ইঞ্চিৰ ভিতৰতেই চাওক কেইটামান সৰু সৰু আঠা নিতৈছে মাজত এটা দীঘল আঁচ আছে এই দীঘল আঁচটো হ'ল আধা ইঞ্চি এইখিনিৰ পৰা এইখিনিলৈকে আধা ইঞ্চি আৰু মাজত চাওক কেইটামান সৰু সৰু আঁঠা নিতৈছে ইয়াত চাওক এটা দীঘল আঁচ তাৰ পিছত আকৌ এটা সৰু আঁচ তাৰপিছত আকৌ এটা দীঘল আঁচ তাৰপিছত আকৌ সৰু আকৌ দীঘল আকৌ সৰু আকৌ দীঘল এনেকৈ সাতটা আস্থানা হৈ আছে ইয়াত দীঘল এক দুই তিনি চাৰি পাঁচ ছয় সাত এইখিনিৰ পৰা এইখিনিলৈকে এক ছুট এইখিনিৰ পৰা এই ডাঙৰ আঁচটোলৈকে দুই চুট এইখিনিৰ পৰা এই ডাঙৰ আঁচটোলৈকে ইয়াত হ'ল তিনি চুট তাৰপিছত এইখিনিৰ পৰা এইখিনি চাৰি চুট এইখিনিৰ পৰা পাঁচ এইখিনিৰ পৰা ছয় এইখিনিৰ পৰা সাত এইখিনিৰ পৰা আঠ তাৰমানে ইয়াত আঠ চুট আছে তাৰমানে এক ইঞ্চিত আঠ ছুটা থাকে ইয়াত আঠটা ঘৰ আছে মই হিচাপটো কৰি দেখুৱাই দিছোঁ এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ তাৰমানে এক ইঞ্চিত আঠছোটা থাকে এতিয়া যদি আপোনাক কোনোবাই কয় চল্লিছ ছুটী জুখিবৰ কাৰণে তেনেহ'লে আপুনি পাঁচ ছুটি জুখিলেই হৈ যাব কাৰণ এক ইঞ্চিত আঠ ছুটী থাকে এতিয়া যদি আপুনি পাঁচ ইঞ্চি জুখে তেনেহ'লে চল্লিছ ছুট হৈ যাব এনেকৈ ছুটিৰ মাপটো ল'ব পাৰিব এনেকৈ আপোনালোকে চুটি এন চি আৰ চি এ এম এইবিলাকৰ যোগমাপ ল'বও পাৰে যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি কিবা জানিব লগা থাকে তেনেহ'লে কমেণ্ট কৰিব পাৰে